নমস্কাৰ সিনেমা ইটিনলৈ স্বাগতম জনাইছো আপোনালোকৰ হৈতে মই প্ৰান্তি প্ৰত্যেক দিনা আমি সিনেমা ইটিনত লৈ আহো একোগৰাকীকৈ অতিথি আজিও আনিছো একোগৰাকী অতিথি আজি আমাৰ হৈতে উপস্থিত আছে ছবি পৰিচালক মুন্না আহমেদ দাদা স্বাগতম জনাইছো থ্যাংক ইউ বৰ্তমান কিহত ব্যস্ত হেয়া জানিলো মোৰ লাষ্ট ছবিখন ৰিলিজ হৈ গ'ল নিজানৰ গান তো পাব্লিকৰ ৰেছপন্সটো খুবেই ভাল এতিয়া আমি নেক্সট এখন খুবালা বুলি এখন ছবিৰ প্ৰস্তুতি চলাই আছো হোমেন বৰগোহাঁই ছাৰৰ এখন বহুত পুৰণা উপন্যাস আৰু খুব টাফ ছাবজেক্টটো খুব টাফ প্ৰস্টিটিউশ্যনৰ ওপৰত তো স্ক্ৰিপ্টিং কৰি আছে অভিষ্কা ফুকন তো আমি এই অহা মাহৰ পৰা এই ছবিখনৰ প্ৰস্তুতি চলাই আছোঁ আৰু এইখন ছবিত অভিনয় কৰিব উৰ্মিলা মহন্ত আমাৰ অসমৰে মুম্বাইত থাকে তেখেতে কৰিব গতিকে সেইখনতে অলপ বিজি হৈ আছোঁ আপোনাৰ প্ৰথম ছবি আছিল জুন জ্বলে কপালত জুন জ্বলে কপালত তাৰপিছত শেষৰখন হৈছে নিজানৰ গান গতিকে দহখন ছবি এই দহখন ছবিৰ যাত্ৰা সুদীৰ্ঘ যাত্ৰাত আপোনাৰ অভিজ্ঞতাসমূহ কেনেকুৱা আচলতে প্ৰত্যেকখন ছবিতে পিছতে মানুহবোৰে ভাবে প্ৰত্যেকজন ডাইৰেক্টৰে ভাবে যে আৰু কৰিবলগীয়া থাকি যায় তো জুন জ্বলে কপালতত মই যিখিনি কৰিছিলোঁ হয়তো যেতিয়া মই নেক্সট ছবিখন জখম কৰোঁ দেখিলোঁ যে জুন জ্বলে কপালতৰ খুটি নাটি আছে জখমৰ পিছত মই যেতিয়া মই জীৱন নদীৰ ডিউটি পাৰ কৰোঁ তেতিয়া দেখোঁ যে জখমত অলপ খুটি নাটি আছে তাৰমানে এভৰি ষ্টেপ মানুহবিলাকে শিকি শিকি যায় তো নিজানা গান কৰাৰ পিছতো মই তথাপিও দেখিছোঁ যে মই আৰু শিকিবলগীয়া আছে তো সেই এভৰি ষ্টেপ শিকি গৈ আছোঁ আৰু শিকাৰটো শেষ নাই অন্ত নাই গতিকে চাওঁ কি হয় দাদা আৰু এটা প্ৰশ্ন আছে ডিজিটেল ডিষ্ট্ৰিবিউশ্যন তাৰ বিষয়ে কি ক'ব অসমীয়া চলচ্চিত্ৰত ডিজিটেল ডিষ্ট্ৰিবিউশ্যনে কেনেকুৱা প্ৰভাৱ পেলাইছে ডিজিটেল ডিষ্ট্ৰিবিউশ্যনে খুব ভাল হৈছে আগতে আমাৰ কি আছিল আমাৰ ৰীল আছিল আমি ছাপ'জ আমি তিনিটা ৰীল আনো তিনিটা প্ৰিণ্ট আনো উৰ্বশী অনুৰাধা বা কোনোবা বন্দনাত আমি চলাওঁ সেইখিনি শেষ হোৱাৰ পিছত আকৌ আপাৰ আছামত যায় আপাৰ আছামৰ পিছত লৱাৰ আছাম যায় কিন্তু মানুহবিলাকে ৱেইট কৰি থাকে যে আমি কেতিয়া বোলে চাবলৈ পাওঁ এতিয়া কি হৈছে ডিজিটেল হোৱাৰ পিছত UFO ছিষ্টেমত হওক বা স্ক্ৰেবল ছিষ্টেমতে হওক একেলগে গোটেই অসমত মানুহে ছবিখন উপভোগ কৰিব পাৰে গতিকে আৰু প্ৰডিউচাৰৰ পইচাটো একেলগে উঠি আহে যদি দুসপ্তাহ ছবিখন চলি যায় ৰেছপন্সটো মানুহে একেলগে পাই যায় মানে কালেকশ্যনটো একেলগে পাই যায় চ' মই ভাবোঁ এই ডিজিটেলে আমাৰ প্ৰডিউচাৰসকলকো উপকৃত কৰিছে পাব্লিকেওটো উপকৃত কৰিছে বুলি মই ভাবোঁ মাজতে এনেকুৱা হৈছিলে যে অসমীয়া চলচ্চিত্ৰ জগতত একেবাৰে নামি গৈছিল কিন্তু এতিয়া কিছু উঠি আহিছে নহয়নে আকৌ ভাল হৈছে বক্স অফিচ কালেকশ্যনো ভাল হৈছে ৰেছপন্সটো মোটামুটি বেয়া নহয় আগতেতো ছবি মোটামুটি নচলিছিল মানুহে নাচাইছিল এতিয়াতো সেই বস্তুটো নাই তথাপিও আমি এইটো নহয় কমপ্লিটলি ৰিকভাৰী হৈছে বুলি মই ক'ব নোৱাৰোঁ আৰু আমাৰ মানুহ লাগিব অডিয়েঞ্চ ওলাই আহিব লাগিব অসমীয়া ছবিক ছাপৰ্ট কৰিব লাগিব এতিয়া বেংগলত যিটো বা চাউথত যিটো মানুহে এনেকুৱা ধৰণৰ হয় যে তেওঁলোকৰ অৰিজিনেল ফিল্ম মানুহে চাবই লাগে ৰিলিজ কৰাৰ লগে লগে তেওঁলোকে যে এটা মতো ৰাখে যে আমি চিনেমাখন চামেই কিন্তু এতিয়া ইয়াত কি হৈছে অসমত চাই আৰু ছেটেলাইট লাইটৰ কাৰণে ৰখি থাকে যে ছেটেলাইটত আমি টিভিত চাবলৈ পাম বা আগতে আছিল যে চিডিত চাবলৈ পাম এতিয়া টিভিত চাবলৈ পাওঁ গতিকে সেইটো নকৰে যে অসমীয়া চিনেমা চবৰে এটা ইয়াত মানে অনুভূতি জড়িত হৈ আছে আন্তৰিকতা জড়িত হৈ আছে গতিকে চবেই ছবিখন চাব লাগে মই এইটো কোৱা নাই যে বেয়া ছবি আপোনালোকে চাওক সেইটো নকওঁ যদি ভাল ছবি আহিছে আপোনালোকে চাওক অসমীয়া চিনেমাক ছাপৰ্ট কৰক তেতিয়া আমি আৰু উৎসাহিত হৈ নেক্সট ছবি কৰিবলৈ আমি উৎসাহিত হৈ যাম সকলোৰে থাকে এটা নিজৰ এটা সপোন থাকে প্ৰতিগৰাকী পৰিচালকৰে থাকে আপোনাৰ নিশ্চয় সপোন আছে এটা সপোনৰ প্ৰজেক্ট আছে হাঁ মোৰ সপোনৰ প্ৰজেক্ট আছে বলিউডত অলৰেডি এটা যোগাযোগ চলি আছে হয়তো এই বছৰৰ লাষ্টত মই বলিউড ফিল্ম এখন কৰিম বুলি ভাবিছোঁ চ' আশা কৰিছোঁ আৰু ৰাইজৰ যদি আশীৰ্বাদ পাওঁ এতিয়া মই এনাউন্স নকৰোঁ যদি সকলোৱে ঠিক হৈ যায় তেতিয়া মই এনাউন্স কৰিম আৰু আপোনালোকৰ বা ৰাইজৰ যদি আশীৰ্বাদ পাওঁ নিশ্চয় সেইটো ছাকচেছ হ'ব বুলি মই আশা কৰিছোঁ ধন্যবাদ জনাইছোঁ আপুনি ইমানখিনি সময় দিয়াৰ বাবে আৰু এয়া আছিল জনপ্ৰিয় পৰিচালক মুন্না আহমেদ তেওঁ আমাক কিছু সময় দিলে আৰু কিছু তেওঁ মনৰ কথা জনালে আমি পুনৰ এগৰাকী অতিথি লৈ আহিম আজিলৈ ধন্যবাদ